সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আহি আপোনালোকৰ ওচৰ পাইছোঁহি আজি লৈ আহিছোঁ ডিব্ৰুগড়ৰ পৰা ঋতু থাপা বিশ্বাসে লিখি পঠিওৱা একবোৰ শিহৰণকাৰী অভিজ্ঞতা ঋতুৰ লগত কি ঘটিছিলে বিপৰী কম কিন্তু তাৰ আগতে অনুৰোধ কৰিছোঁ যিসকলক এই ভিডিঅ'বোৰে অলপ আমনি কৰিছে তেওঁলোকে যাতে এই ভিডিঅ'বোৰ চোৱাৰ পৰা বিৰত থাকে বিশেষকৈ গৰ্ভৱতী মহিলাসকলে যাতে মোৰ এই ভৌতিক শিতানটো নাচায় মোৰ পেজত আৰু বহু কথা কৈ থোৱা আছে বহু ভিডিঅ' বনাই থোৱা আছে সেইবোৰ ভিডিঅ' আপোনালোকে আপোনালোকে উপভোগ কৰিব পাৰে আৰু যিসকলে এতিয়াও মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদিহে বেয়া নাপায় ছাবস্ক্ৰাইব কৰি থ'ব আৰু ইনষ্টাগ্ৰামত থকা একাউণ্টটো ফ'ল' কৰিবলৈ নাপাহৰিব এতিয়া আগবাঢ়িছোঁ ঋতুৰ লগত কি ঘটিলে জানিবলৈ এই ঘটনাটো ঋতুৰ লগত ঘটিছিলে দুহেজাৰ বাইছ চনত বা নে এবছৰৰ আগৰ কথা তেতিয়া ঋতুৰ সন্তানটি হোৱা মাত্ৰ এমাহ হৈছিলে তেওঁ এজন পুত্ৰ সন্তানৰ মাতৃ আৰু সন্তান জন্ম হোৱাৰ পাছত আপোনালোকে জানি অলপ মানুহ ডিপ্ৰেশ্যনত যায় এইটো বৰ মানে আজিকালি একেবাৰে নৰ্মেল হৈ গৈছে কাৰণ শাৰীৰিক বহুত পৰিৱৰ্তন আহে মানুহৰ মাইকী মানুহগৰাকীৰ শৰীৰত গতিকে বহু ক্ষেত্ৰত মানে এশগৰাকীৰ ভিতৰত আশীগৰাকী মহিলাই আচলতে ডিপ্ৰেশ্যনত ভুগে কিন্তু সময়ৰ লগে লগে সেইবোৰ নাইকিয়া হৈ যায় ঋতুৰ লগতো একেই হৈছিলে ঋতুৰ সন্তান জন্ম হোৱাৰ পাছত তেওঁ বৰ ডিপ্ৰেছ হৈ গৈছিলে কিন্তু এইটো কেৱল ডিপ্ৰেশ্যনতেই থাকি যোৱা নাই তাৰ লগত তেওঁৰ লগত এনেকুৱা কিছুমান ঘটনা ঘটিলে যে তেওঁ দুবাৰ ভাবিবলৈ বাধ্য হ'ল মানে সন্তানটি জন্ম হোৱাৰ পাছৰে পৰা তেওঁ ৰুমতে সোমাই আছে একমাহ আপোনালোকে জানেই অসমীয়া সমাজত একৈছ দিনলৈকে আচলতে সন্তানটিক বাহিৰলৈ ওলিওৱা নহয় গতিকে তেওঁলোকে সেই নিয়মবোৰ পালন কৰিলে একমাহ পাৰ হৈ গ'ল এদিন ঋতুৱে গিৰিয়েকক কৈছে যে বহুত দিন ভগৱানৰ মন্দিৰলৈ যোৱা নাই ল'ৰাটো জন্ম হোৱাৰ পাছত আমি এবাৰো ভগৱানৰ ওচৰলৈ যোৱা নাই গতিকে আজি যদি বেয়া নাপায় মোক মন্দিৰলৈ লৈ যাব নেকি তেতিয়া হাজবেণ্ডে ক'লে ঠিক আছে কিন্তু অকণমান ঋতুক লৈ নাযাওঁ ই বৰ সৰু হৈ আছে মাহঁতৰ লগতেই থৈ যাম ঋতুৰ শাহুৱে শহুৱেকো লগতেই থাকে গতিকে মাহঁতৰ লগতে থৈ সন্ধিয়া সময়ত মন্দিৰলৈ বুলি তেওঁলোক ওলালে কিন্তু মন্দিৰৰ মানে মন্দিৰটো যিমানেই ওচৰ চাপি আহিছে ঋতুৰ হেনো গাটো সিমানেই বেছি বেয়া লাগি আহিছে মানে গাটো চাটি ফুটি কৰিছে যেন একদম গাটো মানে ভিতৰি জ্বলি গৈছে তাই চব ফটাইছে মানে অস্বস্তি এটা অনুভৱ কৰিছে আৰু মন্দিৰৰ মানে গাড়ীখন ৰখাই মন্দিৰলৈ সোমাবলৈ লৈছে তেতিয়া হাজবেণ্ডক তাই কৈছে যে নাই নাই ঘৰলৈ যাওঁ বোলে হাজবেণ্ডে কৈছে কি হ'ল কৈছে নাই ল'ৰাটোক অকলে এৰি থৈ আহিছোঁ ইমান সৰু ল'ৰাটোক আমি অকলে এৰি থৈ আছোঁ নাই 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 ঘৰলৈ যাওঁ ঘৰলৈ যাওঁ মুঠতে তাই মানে কথা শুনা নাই এটা মানে অস্বস্তিকৰ পৰিৱেশৰ সৃষ্টি হৈছে মানে তাই বৰ চটফটাইছে গিৰিয়েকৰ কথা একো শুনা নাই গিৰিয়েকেও ভাবিলে এই ল'ৰাটোৰ কথা ইমান ভাবি আছে এতিয়া মন্দিৰত সোমাই লাভ নাই সেইবুলি দুৱাৰ মুখৰ পৰা মন্দিৰৰ মানে গেটৰ পৰা তেওঁলোকো উভতি আহিছে উভতি আহিলে তাৰপিছতে শাহুৱেকে সুধিলে কি হ'ল ইমান জল্দি আহিলে তেতিয়া তাই মানে একো কোৱা নাই ল'ৰাটোক লৈ পেলাই ৰুমলৈ গুচি গৈছে তেতিয়া গিৰিয়েকে কথাখিনি ক'লে যে তাই আচলতে মনটো বেয়া লাগিলে ল'ৰাটোক অকলে এৰি থৈ আহিছোঁ বুলি সেয়ে তাই আহিলে গ'ল কথা গৈছিল কেইদিনমানৰ পাছত তাই আকৌ নিজেই শাহুৱেকক কৈছে যে মা সেইদিনাখনো মন্দিৰলৈ যোৱা নহ'ল আৰু ল'ৰাটোক নিম বুলিও ভাবিছিলোঁ গতিকে এটা কাম কৰিম দিয়ক জগন্নাথ মন্দিৰলৈকে যাম শৰাই ভাগু দিম শাহুৱেকে বিৰাট ভাল পাইছে আৰু যে অঁ ভাল কথা ভাল কথা আমি শৰাই মই তেনেহ'লে শৰাই যোজা কৰোঁ আমি মন্দিৰলৈ যাম শৰাই দিমগৈ পিছদিনাখন তেওঁলোক মন্দিৰলৈ ওলাইছে জগন্নাথ মন্দিৰলৈ সকলো পৰিয়ালৰ মানে শাহুৱেক শহুৰেক হাজবেণ্ড অকণমান দুখ ধুনীয়াকৈ উলিয়াইছে তাইও ওলাই গৈছে আকৌ সেই একেই ঘটনা মন্দিৰ ওচৰ পাই মানে তাই গাটো বেয়া লাগিবলৈ লৈছে চটফটাইছে গাটো যেন জ্বলিছে পৰিছে মানে অশান্তি পাইছে তাৰপিছতে আকৌ মন্দিৰৰ দ মানে দুৱাৰমুখ পাইছে গৈহে মাকে শাহুৱেকে মোৰ দুৱাবলৈ আৰম্ভ কৰিছে তেতিয়াই তাই কৈছে নাই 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 মোৰ ঘৰলৈ যাওঁ তাই গিৰিয়েকে কৈছে যে কি হ'ল তুমি ইমান চটফটাইছা কিয় তাই কৈছে নাই মোৰ ভাল লগা নাই মই নোৱাৰোঁ ল'ৰাটোক লৈ পেলাই মই যাওঁ ব'লক বোলো তেতিয়া শাহুৱেকে কিন্তু বস্তুটো মানে নৰ্মেল কৰিবলৈ বহুত চেষ্টা কৰিছে যে ৰৌ বাজা সেৱাটো কৰিম তাৰপিছত তুমি গুচি যাবা বাৰু মই শৰাইখন দিম তাই মানে সেৱা কৰিবলৈ একো তাই ধৈৰ্য্য ধৰা নাই মানে দৌৰা ধাপৰা কৰিছে তেতিয়া শাহুৱেকে পুতেকক ক'লে যে এটা কাম কৰ তই লৈ যা তাইক তাই চাগৈ গা চা বেয়া লাগিছে মই যিহেতু আহি লৈয়ে শৰাইখন দি থৈ যাওঁ সেইবুলি আকৌ মানে ঋতু মন্দিৰত সোমোৱাৰ পৰাই মানে দৰ্জা মন্দিৰৰ মানে দুৱাৰ মুখৰ পৰা গুচি আহিছে কিন্তু মন্দিৰত সোমোৱা নাই তাৰপিছত তাই মানে অনুভৱ কৰিছে তাই বিৰাটেই বেছি ডিপ্ৰেচনত গৈ আছে আৰু মন্দিৰ চন্দিৰটো বাদেই দিয়ক ঘৰত থকা থাপনাখনৰ ওচৰো তাই নাচাপে থাপনাখন দেখিলেই যেন তাইক খং উঠে বা ওচাত মাৰি গুচি আহে তেনেকুৱা কৰিবলৈ লৈছে শাহুৱেকে কিন্তু কথাবোৰ লক্ষ্য কৰি আছে তাৰপিছত এদিন ক'লে যে তুমি এটা কাম কৰা তুমি কেইদিনমান মাৰ ঘৰত থাকি আহাগৈ ইয়াত যিহেতু মানুহ দুনুবোৰ আহি আছে নতুন ল'ৰাটোক চাবৰ কাৰণে গতিকে তুমি অলপ অশান্তি পাইছা চাগে আৰু সেয়েহে কেইদিনমান ঘৰত থাকি আহা অলপ মানে ৰেষ্ট লৈ আহিব পাৰিবা তেতিয়া তাইও ভাবিলে যে হয় মায়ে ঠিকেই কৈছে কেইদিনমান ঘৰত আৰামত থাকি আহোঁগৈ সেইবুলি ঋতুৱে গিৰিয়েকক ক'লে কথাটো গিৰিয়েকেও মানিলে আৰু পিছদিনাখনেই শাহুৱেক শহুৰেক গিৰিয়েক তাই চব নিজৰ গাড়ীতে মাকৰ ঘৰলৈ গ'ল মাকৰ ঘৰ গৈ পাইছেগৈ গৈ পায়েই তাই কিন্তু আকৌ অশান্তি মানে একোৱেই যেন ভাল লগা নাই মাকৰ লগত কথা পতা নাই মাকে ৰৈ আছে নাতিনীয়েকক চাবৰ কাৰণে জীয়েকক চাবৰ কাৰণে আৰু গৈ পোৱাৰ পাছতেই আদৰিছে মানে চাকি বন্তি জ্বলাই কিন্তু তাই মানে কি চাকি তাকি দেখিলেই যেন তাই মানে কিবা গাটো একদম জ্বলাই জ্বলা পোৰা কৰে তেনেকুৱাক কৰিবলৈ ল'লে তাৰপিছত মাকে সেইকাৰণে ভাবিছে যে তাই ভোক চোক লাগিছে চাগে দৌৰা দৌৰিকৈ দুপৰীয়া সাজ সাজু কৰিছে সকলোৰে কাৰণে ধুনীয়াকৈ খানা বনা বনাইছিলে মাকে তাৰপিছত মানে খোৱাটো একো মন নাই অকণমান যি টিয়ে মানে ইফাল সিফাল কৰি খালে তাৰপিছতে কৈছে যে মোৰ বিৰাট ভাগৰ লাগিছে মই শুওঁগৈ সেই বুলি ক'লে তেতিয়া হাজবেণ্ডহঁতেও আকৌ ঘৰলৈ উভতিবলৈ লৈছে গতিকে শাহুৱে শহুৰেক আৰু হাজবেণ্ড উভতি গ'ল আৰু ঋতু ঘৰতে থাকিলে মাকৰ ঘৰত আৰু মাকে বিচনাখন ধুনীয়াকৈ সাজু কৰি থৈছিলে নাতিনীয়েক আহিব জীয়েক আহিব বুলি গতিকে সেইখন বিচনাতে গৈ তাই খোলে গ'ল অলপ দেৰি হৈছেহে মাত্ৰ তাই চিলমিলকৈ টোপনি গৈছে তাৰপিছত তাই উৎকট এটা চিঞৰ মাৰি সাৰ পাইছে মাক তেতিয়া দৌৰি আহিছে নিজৰ ৰুমৰ পৰা কি হ'ল বুলি অকণমানটো কিবা হ'ল নেকি কিন্তু মাকে আহি দেখিছে যে অকণমানটো পূৰা ধুনীয়াকৈ নিতাল মাৰি শুই আছে তেতিয়া ঋতুক মাকে সুধিলে যে কি হ'ল তই কিয় চিঞৰিল তেতিয়া তাই কৈছে যে মা মই দেখিছোঁ যে ল'ৰাটো মানে সাৰ পাই বিৰাট চিঞৰিছে সি যেন কিবা দুখ পালে গতিকে মই চক খাই গ'লোঁ চক খাই সাৰ পাই গ'লোঁ তেতিয়া মাকে অকণ হাঁহি পেলাই ক'লে যে দেখিছ মাক হোৱাটো ইমান সহজ নহয় সেই বুলি কৈ মাক গুচি গ'ল কিন্তু ঋতুৱে মানে সেই কথাটো সহজভাৱে লোৱা নাই তাই একো কথাই আজিকালি সহজভাৱে ল'ব নোৱাৰা নোৱাৰা হ'ল মানে তাৰপিছত মানে তাই এতিয়া মনটো বেয়া লাগি থাকে কথাই প্ৰতি কান্দিবলৈও মন যায় কিবা এটা কথা পিছদিনাখন মাকৰ লগত পাতি আছিলে পাতি থাকোঁতেই তাই সকুকাই কান্দিবলৈ ধৰিলে মাকক ধৰি তেতিয়া মাকে গম পাইছে যে এইটো কিবা এটা মানে হৈ আছে তাইৰ ভিতৰি ভিতৰি মাকে তেতিয়া সুধিলে যে তোৰ লগত কি হৈ আছে তই মোক ভালকৈ ক তে তেতিয়া ঋতুৱে ক'লে যে ই জন্ম হোৱা দুমাহমান আগৰে পৰা মই মানে সপোন দেখোঁ মৰা মানুহৰ লগত কথা পাতোঁ মই আৰু এনেকুৱা অনুভৱ হয় যেন মই এতিয়াই মৰি থাকিম আৰু মই মৰিলে ল'ৰাটোৰ কি হ'ব সেই বুলি কৈ তাই আকৌ কান্দিছে তেতিয়া মাকে গম পাইছে যে এই ঘটনাটোৰ আচলতে ভয়াৱহতাটো কিমান আৰু তাই কিমান ভুগি আছে জীয়েকে কিমান ভুগি আছে মাকতে অনুভৱেই কৰিব পৰা নাছিলে তেতিয়া মাকে ভাবিলে যে এনেকৈ থাকিলে নহ'ব আৰু তেওঁলোকৰ গাঁৱতেই এগৰাকী বিৰাট মানে বুঢ়ী আইতা আছে হেনো তেওঁ জৰা বোকা কৰে আৰু চোৱা চিতাও কৰে গতিকে ঋতুক ক'লে যে কাইলৈ আমি সেই আইতাজনীৰ ওচৰলৈ যাম আইতাই নিশ্চয় তোক কিবা এটা সমাধান দিব তাইও ভাবিলে যে নাই যোৱাই ভাল হ'ব সেইবুলি মাকৰ লগত তাই গ'ল আইতাজনীয়ে চাই মেলি ঋতুক কৈছে যে আচলতে তোৰ গাত এটা বেয়া ছায়া লাগি আছে মানে এগৰাকী গৰ্ভৱতী মহিলা তেওঁ আঠ মাহমান থাকোঁতেই কিবা কাৰণত মৃত্যুবৰণ কৰিলে আৰু তেওঁৰ সেই আত্মাটোৱে আচলতে তৃপ্তি পোৱা নাই আৰু তোৰ জৰিয়তে মানে ঋতুৰ জৰিয়তে কিবা ক'বলৈ চেষ্টা কৰিছে এই কথাটো শুনাৰ পিছততো আৰু ঋতুৰ মানে বিৰাটেই বেছি ভয় লাগিলে ভয় লগাটোৱেই স্বাভাৱিক কিন্তু আইতাগৰাকীয়ে কৈছে যে ভয় একেবাৰে নাখাবি তই এতিয়া এগৰাকী মা তই ধৈৰ্য্য ধৰিব লাগিব আৰু সাহস গোটাব লাগিব গতিকে আইতাগৰাকীয়ে পানী জাৰি দিলে পানী জাৰি দি পেলাই কৈছে যে এই পানীখিনি তই নিজৰ গাত ছটিয়াবি বিচনাত ল'ৰাটোৰ গাত ছটিয়াবি আৰু যিমানেই ভয় নালাগ কিয় যিমানেই গা বেয়া নালাগ কিয় নামঘৰ আৰু মানে মন্দিৰ আৰু নিজৰ ঘৰৰ থাপনাত চাকি জ্বলাবি চাকি জ্বলাবি ৰাতিপুৱা গধূলি সদায় চাকি জ্বলাবি ভগৱানৰ নাম ল'বি হনুমান চালিচা পঢ়িবি গোটেইখিনি কথা তেওঁ ক'লে আৰু ঋতুৱেও ভাবিলে যে এনেকৈ থাকিলে নহ'ব সন্তানটিৰ কাৰণে তাই ষ্ট্ৰং হ'ব লাগিব সেইবুলি তাই তেতিয়াৰে পৰা ভগৱানৰ নাম লোৱা হ'ল প্ৰথমতে তাই ভগৱানৰ কথা ভাবিলেই মানে গা চাবোৰ বেয়া লাগি আহে কিন্তু তাৰপিছতো তাই চেষ্টা কৰি যত্ন কৰি ভগৱানৰ নাম ল'লে বহুত মন্দিৰলৈ গ'ল নামঘৰলৈ গ'ল থাপনাটো নিজৰ ঘৰত থকা গোঁসাই আগৰ থাপনাত সদায় চাকি বন্তি জ্বলাবলৈ ল'লে আৰু লাহে লাহে পৰিৱেশটো আকৌ নৰ্মেল হ'ব লাগিব এই ঘটনাটো ঘটা এবছৰ হৈ গ'ল এতিয়া একো তেনেকুৱা নহয় ঋতুৰ লগত আকৌ নৰ্মেল হ'ল তাইৰ জীৱন কিন্তু এতিয়াও তাই মানে ভাবি আচৰিত হয় যে আমাৰ মা আমাৰ আইতাহঁতে যিবোৰ কথা কয় সেইবোৰ কথাত কিবা এটাটো সত্যতা আছে হয়তো চাগে তাই কিবা বেয়া দিনত বেয়া মানে সময়ত হয়তো বাহিৰলৈ ওলাই গৈছিলে গৰ্ভৱতী থাকোঁতে তেতিয়া হয়তো সেই বে বেয়া ছায়াটো তাই গাত লাগি আহিলে গতিকে ঋতুৱে শেষত লিখিছে যে যিসকলে শুনি আছে তেওঁলোকে যাতে এইবোৰ কথা নুই নকৰে মাহঁতে আইতাহঁতে বা আমাৰ মানে জ্যেষ্ঠসকলে যিবোৰ কথা কয় আমাক মানিবলৈ আমি মানিব লাগে মই আচলতে এনেকুৱা ঘটনা বহুত পাইছোঁ আগতেও গৰ্ভৱতী বহুগৰাকী বহুকেইগৰাকী মহিলাই মোলৈ তেওঁলোকৰ অভিজ্ঞতা কিছুমান লিখি পঠিয়াইছে কিন্তু মই সেই মানে ঘটনাবোৰ অভিজ্ঞতাবোৰ পঢ়াৰ পৰা বিৰত থাকোঁ কাৰণ মোৰ মতে মানে যিহেতু বহুতে শুনি থাকে কোনোবা হয়তো গৰ্ভৱতী মহিলাইও মোৰ এই ভিডিঅ'বোৰ চাই শুনে তেওঁলোকৰ ওপৰত যাতে বিৰূপ প্ৰতিক্ৰিয়া নহয় সেইকাৰণে মই এইবোৰ ভিডিঅ' কোৱাৰ পৰা বিৰত থাকোঁ কিন্তু আজি ভাবিলোঁ যে নাই এই ভিডিঅ'টো শ্বেয়াৰ কৰা ভাল হ'ব এই ভিডিঅ'টো কোৱাৰ পঢ়াৰ এটাই কাৰণ যে আমাৰ মাহঁতে ককাহঁতে আইতাহঁতে কিছুমান কথা কয় আমাক সন্ধিয়াৰ সময়ত সাজ লগাৰ সময়ত বাহিৰলৈ নোলাবা নিশা বাহিৰত মানে মুকলিত শৌচ পেচাব নকৰিবা বা গা যদি দুৰ্বল থাকে গা বেয়া থাকে তেনেহ'লে মানে ৰাতিৰ সময়ত বাহিৰলৈ নোলাবা বহু সময়ত আমি এইবোৰ কথা আচলতে এতিয়া মানিব নোৱাৰোঁ কাৰণ আমিবোৰ হৈছোঁ কৰ্মৰত মহিলা গৰ্ভৱতী মহিলা এগৰাকীয়েও গোটেইতো আৰু গৰ্ভাৱস্থাখিনি তেওঁ ঘৰত সোমাই থাকিব নোৱাৰে কাম কৰিবই লাগিব কিন্তু তাৰপিছতো এনেকুৱা সৰু সৰু কিছুমান কথা এই হাতত ধৰক বেগতে কটাৰী এখন ৰাখা নাৰায়ণ কবজখন ৰাখা যিবোৰ কথা মাহঁতে কয় যিবোৰ ৰাখিলে কৰিলে আমাৰ একো অসুবি মানে আমাৰ একো ক্ষতি নহয় সেইবোৰ কৰাত আচলতে আপত্তি থাকিব নালাগে মোৰ মতে কিন্তু এনেকুৱা নহয় যে মই মানে ছুপাৰষ্টিচিয়াছ বা অদৰকাৰী কথা কিছুমান আপোনালোকক মানিবলৈ কৈছোঁ কিন্তু যিবোৰ কথা মানিলে বা মাহঁতৰ যিবোৰ কথা শুনিলে আমাৰ একো অপকাৰ নহয় সেইবোৰ শুনাত আপত্তি কি সেয়েহে আজিৰ এই ভিডিঅ'টো আপোনালোকক শ্বেয়াৰ কৰিলোঁ কিবা এটা পজিটিভ আপোনালোকে ইয়াৰ পৰা পাব বুলি ভাবি এই ভিডিঅ'টো শুনি কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আপোনাৰ লগত এনেকুৱা কিবা ঘটনা ঘটিছে নেকি জনাবলৈ নাপাহৰিব তাৰ কাৰণে ভিডিঅ'টোৰ তলতেই কমেণ্ট কৰিব পাৰে আৰু যদি কমেণ্ট নকৰে তেনেহ'লে মোৰ মেছেঞ্জাৰত গৈ মোক এটা মেছেজ কৰিব পাৰে আজিৰেই সৰু সৰু কিন্তু ভয় লগা ভৌতিক শিতানিতি সামৰিছোঁ আকৌ এটা ভৌতিক ঘটনা লৈ আপোনালোকৰ ওচৰলৈ উভতি আহিম এতিয়ালৈ আহিছোঁ ধন্যবাদ